নমস্কাৰ, নিউজ 18 অসম নর্থ ইষ্টৰ বিশেষ অনুষ্ঠান চাইকেল নহয় তিনিগালৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আৰু যেহেতু সন্মুখত 2024ৰ লোকসভা নিৰ্বাচন আহি আছে আৰু গহপুৰ সমষ্টিটোত আচলতে কেনে ধৰণৰ উন্নয়ন হৈছে, ৰাইজে বিচৰা মতে উন্নয়ন সম্ভৱ হৈছেনে, এই কথা আমি ৰাইজৰ মাজৰ পৰা জানিম। আমি গহপুৰ মহকুমাটোৰ বিভিন্ন গাঁওসমূহলৈ, ভিতৰুৱা গাঁওসমূহলৈ যাম আৰু ৰাইজৰ মনৰ ভাৱ জানিবলৈ চেষ্টা কৰিম, ৰাইজৰ লগত কথা পাতিম। আহি আহি আমি উপস্থিত হৈছো গহপুৰৰ বাকৰি দলদি চেণ্টাৰত আৰু যথেষ্ট সংখ্যক ইয়াত লোক সমবেত হৈ থকা দেখিছোঁ। আমি তেওঁলোকৰ লগতো কথা পাতিম যিহেতু সন্মুখত 2024ৰ লোকসভা নিৰ্বাচন। আপোনালোকৰ সমষ্টিটোত উন্নয়ন কেনেকুৱা ধৰণৰ হৈছে নে উন্নয়ন হ'বলৈ এতিয়াও বহু বাকী আছে? উন্নয়ন হ'বলৈ বহুত বাকী আছে। আমাৰ ঘৰ পোৱা নাই তেনেকৈ, আৰু কৃষকৰো পোৱা নাই, এনেকৈ হৈ আছে। মান চাই চাই লৈছে, মান চাই চাই নাই, মানে সামগ্ৰিকভাৱে উন্নয়ন হোৱা নাই, উন্নয়ন হোৱা নাই সামগ্ৰিকভাৱে। আৰু আপোনাৰ এই গহপুৰ সমষ্টিৰ বিধায়কগৰাকীয়ে হওক বা তেজপুৰ লোকসভা সমষ্টিৰ সাংসদ পল্লৱ লোচন দাস, এই তেওঁলোকে সাংসদ পুঁজিৰে পল্লৱ লোচন দাসে কিবা উন্নয়ন কৰিছেনে গহপুৰৰ বাবে? একো উন্নয়ন কৰা নাই, আমাক উন্নয়ন কৰা নাই। কি ক'ব, আপোনাৰ ওচৰলৈ আহিছোঁ, কওকচোন উন্নয়ন কি হৈছে আপোনালোকৰ? আমাৰ একোৱেই হোৱা নাই, কিবা পাইছে নাই আপোনালোকে? আমি একো পোৱা নাই। কেতিয়াবা দেখি পাইছেনে সাংসদগৰাকীক পল্লৱ লোচন দাস পাইছেনে? নাই নাই, দেখা নাই। মনত দুখ লাগে নিশ্চয়, একো পোৱা নাই বুলি? একো পোৱা নাই, দেখাও নাই। এয়া হৈছে সাধাৰণ ৰাইজৰ মতামত। আৰু আপোনাৰ ওচৰলৈ আহিছোঁ, অকণ আগবাঢ়ি আহিব, কওকচোন কি দেখিছে আপোনাৰ গহপুৰ মহকুমাটোত, কি উন্নয়ন দেখিছে? একো দেখা নাই, একো দেখা নাই, আমিও একো পোৱা নাই, একো দিয়া নাই, একো। তেজপুৰ সমষ্টিৰ লোকসভা সমষ্টিৰ সাংসদ পল্লৱ লোচন দাস কেতিয়াবা আহিছেনে বা সাংসদ পুঁজিয়ে তেওঁ এই অঞ্চলটোৰ বাবে কিবা উন্নয়ন কৰিছেনে বা বিধায়কগৰাকীয়ে কেনেকুৱা কি কৰিছে? আমাৰ চকুত তেনেকুৱা পোৱা নাই, আমি দেখা নাই তেনেকুৱা উন্নয়নত। ইয়াত এতিয়া মানে আপুনি যে কৈছে চাইকেল নহয় টিলিঙা, মানে চাইকেল নহয় টিলিঙাটোহে আছে আৰু, মানে চৰকাৰ থকাটোৱে নথকাটোৱে ভাল, তেনেকুৱাই হৈ আছে আমাৰ কণ্ডিশ্যন। কাৰণ কোন যোনে পাব লাগে, উপযুক্তজনে নাপায় সাহাৰ্য, অনুপযুক্তজনে সাহাৰ্যৰ ওপৰত সাহাৰ্য পায়, এজনেই তিনিটা চাৰিটালৈকে ঘৰ পাইছে আৰু নোপোৱাজনে নাই। গতিকে আৰু উন্নয়নৰ নামত কি বুলি ক'ম, আৰু এখন ভেকু ভাওনা বুলিয়ে ক'ব লাগিব। কেতিয়াবা এই সাংসদ পল্লৱ লোচন দাসক দেখি পাইছেনে? নাই, তেখেতক দেখাও নাই, চিনিও নাপাওঁ। যিহেতু 2024ত লোকসভা নিৰ্বাচন আহি আছে, হয় আহিলে চাগে তেখেত মিটিঙত আহিলে তেতিয়া চাগে চিনি পাম, এতিয়া নাপাওঁ আৰু। বাকৰি দলনিৰ পাছত এবাৰ আহি আমি উপস্থিত হৈছোঁ গহপুৰৰ ৰজাবাৰী অঞ্চল। ৰজাবাৰী এটা বৃহত্তৰ অঞ্চল, ইয়াত বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনভূমি, আৰু ৰজাবাৰী চাৰিআলিত মই এই মুহূৰ্তত যথেষ্ট সংখ্যক লোক সমবেত হৈ থকা দেখা পাইছোঁ। দাদা অকণমান আগবাঢ়ি আহিব, আপোনালোক ইয়াৰে নেকি? অঁ, ইয়াতে ঘৰ, ইয়াতে ইয়াতে ঘৰ। আপোনালোকৰ গহপুৰ সমষ্টিটোত কেনেকুৱা ধৰণৰ উন্নয়ন হৈছে বা উন্নয়ন এতিয়াও হ'বলৈ কি কি বাকী আছে, বা ভবামতে আপোনালোকে ভবামতে সকলোবোৰ পাইছেনে, কি ক'ব এই সন্দৰ্ভত? সামগ্ৰিকভাৱে আপোনালোকে যদি লক্ষ্য কৰে তেতিয়াহ'লে যোৱা এই আঠটা বছৰে বিজেপি চৰকাৰৰ দিনত গহপুৰ যথেষ্ট উন্নতিৰ পথত আগবাঢ়িছে বুলি আমি অনুমান কৰিব পাৰোঁ। আৰু আপোনালোকেও নিশ্চয় দেখা পাইছে, ৰাস্তা ঘাটৰ পৰা ধৰি, স্কুল কলেজৰ পৰা ধৰি, খোৱা পানীৰ পৰা ধৰি বিভিন্ন ধৰণৰ উন্নতি হৈছে, বিশেষকৈ একদম পিছপৰা অঞ্চলবিলাকত। দাদা আপোনাৰ ওচৰলৈ আহিছোঁ, অকণমান আগবাঢ়ি আহিব, কওকচোন আপুনি এগৰাকী ব্যৱসায়ী, এতিয়া মূল্য বৃদ্ধিৰ কথাটো বৰকৈ ওলাই থাকে, ব্যৱসায়ী হিচাপে কেনেকুৱা সমস্যা সন্মুখীন হয় বা কি ক'ব, গহপুৰ মহকুমাটোত সমষ্টিটোত কেনেকুৱা ধৰণৰ উন্নয়ন হৈছে বুলি ভাবে, বিজেপি চৰকাৰখনে কৰিব পাৰিছেনে, ঠিকে থাকে কাম কাজ? এতিয়া যিখিনি উন্নয়ন কৰিছে বাৰু ঠিকেই আছে, আৰু ভৱিষ্যতলৈ আৰু ইয়াতকৈ উন্নত হ'ব লাগে আমাৰ। এতিয়া বস্তু যিটো মূল্য বৃদ্ধি হৈছে তাৰ ওপৰত আমাৰ বহুত অসুবিধা হৈছে। তেজপুৰ লোকসভা সমষ্টিৰ সাংসদ পল্লৱ লোচন দাস ডাঙৰীয়া কেতিয়াবা দেখিছেনে বা সাংসদ পুঁজিয়ে তেখেতে গহপুৰৰ বাবে কি কৰিছে? তেখেতক আমি বাৰু সঘনাই ইয়াত দেখা নাপাওঁ, আমাৰ এনেই স্থানীয় বিধায়ক যিজন মানে উৎপল বৰাদেৱ, তেখেতৰ দ্বাৰা আমাৰ অঞ্চলত যথেষ্ট উন্নতি আমি দেখিছোঁ। আৰু এতিয়া বৰ্তমানে বানপানীৰ সমস্যাত পৰি আমাৰ ৰাইজসকল অলপ জুৰুলা হৈছে, যিহেতু আমাৰ এতিয়া আপোনালোক সমস্যা পৰে, সেই সমস্যাসমূহ সমাধান সোনকালে হয়নে? সোনকালেই সমাধান এতিয়া এইটো চৰকাৰৰ দিনত যথেষ্টভাৱে আমি হোৱা পৰিলক্ষিত হৈছে, হৈছে যদিও ইয়াৰ ভিতৰতে আৰু কিছুমান হ'বলগীয়া আছে, এইখিনি যদি হয় তেতিয়াহ'লে ৰাইজে সম্পূৰ্ণ অৱকাশ পাব বুলি আমি ভাবোঁ। আপোনাৰ ওচৰলৈ আহিছোঁ, দাদা কি ক'ব, কি দেখিছে উন্নয়ন, কি দেখিছে বা কি হ'বলৈ বাকী আছে? উন্নয়নটো হৈছে, কিন্তু যিমান উন্নয়ন হ'ব লাগে সিমান উন্নয়ন হোৱা নাই। কিন্তু কথা হ'ল কি, আমাৰ এতিয়া ইয়াৰ এটা
মানে হেৰিয়াৰ কথা কৈছোঁ মই, দুজনৰ ওজাবাৰী এক নং ৱাৰ্ডৰ অন্তৰ্গত যিখন লতাবাৰী চুবুৰী গাঁও আছে, সেই গাঁওখনত আজিলৈকে মানে যোগাযোগৰ ব্যৱস্থাটো সুচল নাই আৰু ল'ৰা ছোৱালীবিলাক পানীত তিতি ঘূৰত পশ্চিম কলাবাৰী হায়াৰ ছেকেণ্ডেৰীলৈ যাব লগা হয়। কিন্তু এইটো আমি বহুত আবেদন নিবেদন কৰিও আজিলৈকে আমি যাতায়াতৰ সুবিধাখিনি পোৱা নাই। দিছে কিহে, চামুচাই দিছে আৰু আমাৰ পৰা কিহে নিজে কহুনাই বা বেলচাই লৈ গৈছে, তেনেকুৱা হৈছে আমাৰ ইয়াত অৱস্থাবিলাক। আৰু আছে, আমি আকৌ চাইকেলখন লৈ আমি আগবাঢ়িম, এখন হোটেল দেখিছোঁ আমি, তাৰ মাজলৈ সোমাই যাম। আপোনালোকৰ গাঁওখনত সমস্যা আছে নাই? সমস্যাটো নাই এতিয়া বৰ্তমান, সমস্যা নাই। আপোনালোকে ভবা মতে এই চাৰি বছৰত উন্নয়ন হৈছে বুলি ভাবেনে নে এতিয়াও বহু কিবা উন্নয়ন হবলৈ বাকী আছে? উন্নয়নটো হৈছে, যথেষ্টখিনি উন্নয়ন হৈছে আৰু কিছুমান আছে কাম, সেইবোৰ চাগে পৰ্যায়ক্ৰমে হব আৰু। আৰু এইবাৰ আহি আমি উপস্থিত হৈছোঁহি অতি ভিতৰুৱা অঞ্চল গহপুৰৰ কেন্দ্ৰগুৰি অঞ্চল, এগৰাকী ব্যক্তিক লগ পাইছোঁ। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ। বিজেপি চৰকাৰখনে আপোনাৰ দৃষ্টিত কাম কৰিব পাৰিছেনে পৰা নাই? আপোনালোকৰ মতে বিজেপি চৰকাৰখনে কাম কৰিব পাৰিছেনে পৰা নাই? অকণ এফালে চাই দিব। বিজেপি চৰকাৰটোৱে কাম কৰিছে কৰা নাই বুলিবলৈ আমিতো বিশেষ কৰা নাই, হ'লেও আমাৰ তাত একেবাৰে নাই বুলি ক'ব পাৰি। কেইঘৰমানে ঘৰ পাইছে, বাকী প্ৰায় নাই, মানে সামগ্ৰিকভাৱে উন্নয়ন হোৱা নাই বুলি ক'ব পাৰি আৰু। নিশ্চয় বাৰু, হয়। এনেদৰে আমি দেখুৱাবলৈ চেষ্টা কৰিলোঁ, গহপুৰৰ বিভিন্ন প্ৰান্তৰ পৰা আমি ৰাইজৰ প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিলোঁ, বিভিন্ন ঠাইলৈ গ'লোঁ, এনেদৰে ভিতৰুৱা অঞ্চলসমূহত ৰাইজৰ লগত কথা পাতিলোঁ। বহুতেই কৈছে এতিয়াও উন্নয়ন হ'বলৈ বহু বাকী আছে, আন একাংশই কৈছে কিছু কিছু ক্ষেত্ৰত উন্নয়ন হৈছে। গতিকে আমি চাইকেল নহয় টিলিঙা এই অনুষ্ঠানটিৰ জৰিয়তে আমি সবিশেষ কথাখিনি জানিবলৈ চেষ্টা কৰিলোঁ আৰু আজিৰ অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। আপোনালোকে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্টৰ চাইকেল নহয় টিলিঙা এই বিশেষ অনুষ্ঠানটি।